ৰাছেল চৌধুৰীৰ কবিতা গামোচা। মোৰ জন্মৰ দিনা ঘৰত কোনো পৰিষ্কাৰ কাপোৰ নথকাত গামোচাই মোক মেৰিয়াই লৈছিল। জন্মক্ষণত লগ পোৱা আই আৰু আইতাৰ দৰে এতিয়া গামোচাৰ লগতো মোৰ গভীৰ সম্পৰ্ক। কন্দাৰ সময়ত গামোচাৰে মুখ ঢাকোঁ, চকুৰ সৰু ছিদ্ৰৰে ওলোৱা দুখবোৰ মোচোঁ। দিনটো মোৰ গামোচাৰে আৰম্ভ হয়। ব্ৰাছ কৰি আহি মুখ মোচোঁ। গা ধোৱাৰ সময়ত সবাতোকৈ সহায় কৰে গামোচাই। পিন্ধনৰ কাপোৰ সলাই গামোচা পিন্ধি গা ধোওঁ। তাৰ পাছত মোৰ ভৰিৰ পৰা মূৰলৈকে লাগি থকা পানী গামোচাই পি খায়। এদিন দুপৰীয়া মোৰ জিম্মীৰ ঘৰত উকি মাৰি দেখিলোঁ তাইৰো লগত গামোচাৰ খুব নিবিড় সম্পৰ্ক। তাইৰ শৰীৰৰো সমস্ত ভাস্কৰ্য তাৰ পৰিচিত। দীঘল চুলিখিনি সি খোপা বান্ধি ৰাখিছে। বক্ষৰ ওপৰত হেলনীয়াকৈ শুই তাইক লাজৰ পৰা বচাইছে। তাৰ পাছত গামোচাৰ সম্পৰ্কীয় মানুহ বাঢ়িবলৈ ধৰিলে। ঢুলীয়াৰ ঢোল মেৰিয়াই ধৰিলে। বিহুৱাৰ মূৰত বহি আনন্দৰ হাঁহি মাৰিলে। বুঢ়া বাটৰুৱাৰ কান্ধত উঠি গামোচাই ঘৰলৈ উভতিলে। ভৰ দুপৰীয়া কৃষকৰ কপাল মচি পত্নী কৰ্ম কৰিলে। সন্ধিয়া এজন ঠেলাৱলাৰ কঁকালত জোৰকৈ খামুচি ধৰি গাঁতৰ পৰা গাড়ী এখন উঠালে। গামোচাৰ আত্মীয়সকলক চাই মই দুখ অথবা খং কোনোটোৱেই নকৰিলোঁ। মই কৰিব নোৱাৰা কামবোৰ গামোচাই কৰা দেখি বৰং সুখহে পালোঁ। আচৰৰ সময়ত নাৱৰীয়াই আল্লাহৰ ওচৰলৈ যাব বিচৰাত গামোচাই এখন বাহন হ'ল। গোসাঁইক আদৰিবলৈ গামোচাই এদল ভক্তৰ সাৰথি হ'ল। গামোচাৰ এনে অসীম ক্ষমতাত মুগ্ধ হৈ গাৰুৰ ওপৰত গামোচাখন মেলি মই টোপনি গ'লোঁ। আজি দেখিলোঁ গামোচাৰ আঁৰৰ গামোচাখন। এজন অসৎ মানুহক সৎ কৰিবলৈ গামোচাই অভিনেতা হ'ল। ১.৫ কোটি মানুহক বিক্ৰী কৰি গামোচাই ব্যৱসায়িক হ'ল। স্বৰ্গ এখনক পুৰিবলৈ নৰকৰ পৰা জুই আনিলে। পৃথিৱীয়ে বহন কৰিব নোৱাৰা লেতেৰাবোৰ চাফা কৰিবলৈ গামোচা এতিয়া জঘন্যতম কৰ্মী। এতিয়া গামোচাক মই ভাল নাপাওঁ। সেয়ে গামোচাৰ লগত মোৰ সম্পৰ্কও নাই। এতিয়া গামোচাখনে মোৰ লগৰীয়া হ'ব নোৱাৰে। মোৰ প্ৰেয়সীৰ ঢালোৱা খোপা হ'ব নোৱাৰে। দুপৰীয়া কৃষকৰ পত্নী হ'ব নোৱাৰে। সন্ধিয়া ঠেলাৱলাৰ সহযোদ্ধা হ'ব নোৱাৰে। আজি গামোচাই মাথো হ'ব পাৰে বন্দুক ঢকা কাপোৰ। জন্মৰ দিনা মোক মেৰিয়াই লোৱাৰ দৰে আজিও গামোচাই মেৰিয়াই লৈ গ'ল ৫টা সূৰ্যক। জন্মৰ দিনা মোক মেৰিয়াই লোৱাৰ দৰে আজিও গামোচাই মেৰিয়াই লৈ গ'ল ৫টা সূৰ্যক। মোৰ জন্মৰ দিনাও গামোচাখন ৰঙা আছিল আৰু আজিও। পাৰ্থক্য মাথো এইটো, সিদিনাৰ সূৰ্যটো আছিল জীৱিত আৰু আজিৰ সূৰ্যবোৰ মৃত। সিদিনাৰ সূৰ্যটো আছিল জীৱিত আৰু আজিৰ সূৰ্যবোৰ মৃত।